হেল্ল' এভৰিৱান, বৰ্ণালী সৰু পাকঘৰলৈ আজি বনাবলৈ লৈছোঁ কলপিঠা। আৰু মই ইয়াতে 4টা মুনুৱা কল লৈ লৈছোঁ। আৰু আজি মই কলপিঠাখিনি কলপাতত বনাম। মই ইয়াতে এখন কলপাত সৰু সৰুকৈ কাটি লৈছোঁ। আৰু ইয়াতে লৈছোঁ চাউলৰ গুড়ি। মই চাউলৰ গুড়িখিনি মিক্সিত গুড়ি কৰি ল'লোঁ। তো আহক ফ্ৰেণ্ডছ, মই কেনেকৈ কলপিঠা কলপাতত বনাওঁ আজি আপোনালোকক দেখুৱাম। তো ফ্ৰেণ্ডছ, মই প্ৰথমতে চাউলৰ গুড়িখিনি ভাজি ল'ম। আৰু মই 3 পৰা 4 মিনিট টাইম চাউলৰ গুড়িখিনি ভাজি ল'লোঁ। এয়া চাওক, মোৰ চাউলৰ গুড়িখিনি এতিয়া পাতল হৈ আহিছে। আৰু এতিয়া মই গেছটো বন্ধ কৰি চাউলৰ গুড়িখিনি নমাই ল'ম। মই চাউলৰ গুড়িখিনি নমাই ল'লোঁ। আৰু এতিয়া চাউলৰ গুড়িখিনি মই অলপ সময় ঠাণ্ডা কৰি ল'ম। আৰু এইফালে মই কলপাতখিনি মই অলপ এনেকৈ গৰম কেৰাহীত কলপাতখিনি মই অলপ সেকি ল'ম, নহ'লে কলপাতখিনি ফাৰি যাব। কলপাতখিনি যাতে এনেকৈ ভাজ কৰিলে ফাটি নাযায়, সেইকাৰণে মই কলপাতখিনি অলপ সেকি লৈছোঁ। মই গোটেইকেইখন কলপাত সেকি ল'ম। আৰু মোৰ চাউলৰ গুড়িখিনি ঠাণ্ডা হৈ গৈছে। 1 চামুচ নিমখ এড কৰিছোঁ। আৰু মই নিমখখিনি ভালকৈ চাউলৰ গুড়িৰ লগত মিহলি লৈছোঁ। আৰু কলপিঠা বনাবলৈ হ'লে মুনুৱা কল, আপোনালোকে কি কল বুলি কয় মোক কমেণ্ট কৰি জনাব। আমি মুনুৱা কল বুলি কওঁ। কলপিঠা বনাবলৈ হ'লে চব কলতকৈ মুনুৱা কলৰ পিঠাখিনিহে বেছি ভাল হয়, খাবলৈ টেষ্টি হয়। মালভোগ কল বা চাম্পা কলৰ বেছি ভাল নহয়, মুনুৱা কলৰ পিঠা বেছি ভাল হয় খাবলৈ। আৰু মই গোটেইকেইটা কল এতিয়া চাউলৰ গুড়িখিনিৰ লগত মিহলি ল'ম। আৰু কলকেইটা এতিয়া মই চাউলৰ গুড়িখিনিৰ লগত ভালকৈ মাখি ল'ম। আৰু মই কলখিনি চাউলৰ গুড়িখিনিৰ লগত এনেকৈ মাখি ল'লোঁ। এয়া চাওক, আটাৰ দৰে। আৰু চাওক কিমান ছফ্ট হৈছে। আৰু এতিয়া মই চাউলৰ গুড়ি আৰু কলৰ মিশ্ৰণখিনি লাড্ডু বনাই ল'ম। মই এনেকৈ সৰু সৰুকৈ লাড্ডু বনাই ল'ম। এয়া চাওক। আৰু মই চাউলৰ গুড়িখিনি এনেকৈ লাড্ডু বনাই ল'লোঁ। তো ফ্ৰেণ্ডছ, পাত পিঠা বনাবৰ কাৰণে মই লৈছোঁ ইয়াতে বেলনা। আৰু এতিয়া মই এখন কলপাত লৈছোঁ। আৰু মই এটা লাড্ডু কলপাতত এনেকৈ দি দিছোঁ, মাজভাগত দিছোঁ। আৰু কলপাতখন এনেকৈ দুভাজ কৰি দিম। আৰু বেলনিৰে মই এনেকৈ বেলি ল'ম। মই এনেকৈ কলপাতত ওলট পালট কৰি বেলি ল'ম। চাউলৰ গুড়িৰ লাড্ডুখিনি যাতে চাৰিওফালে সিঁচৰি যায়। আৰু মই পাতলকৈ এনেকৈ কলপাতত চাউলৰ গুড়িৰ লাড্ডুখিনি বেলি ল'লোঁ। এয়া চাওক। আৰু মই এতিয়া আৰু এখন কলপাত লৈছোঁ। আৰু এটা লাড্ডু লৈছোঁ। আৰু লাড্ডুটো কলপাতৰ মাজত দি দিছোঁ। আৰু পাতখন ওলটাই দিছোঁ।
আৰু এতিয়া মই বেলি লম। আৰু মই এনেকৈ গোটেইকেইটা লাড্ডু কলপাতত বেলি ল'ম। আৰু এতিয়া মই গেছ লগাই তাৱাখন গৰম দি দিছোঁ। আৰু মোৰ তাৱাখন গৰম হৈ গৈছে। এতিয়া মই কলপাতত বেলি লোৱা পাত পিঠাকেইখন মই তাৰ ওপৰত দি দিম। মই পিঠাখন দি দিলোঁ আৰু এতিয়া ওলটাই দিম। এতিয়া মই আৰু ওলটাই দিম। মিনিমাম 10 ছেকেণ্ডৰ মূৰে মূৰে পাতখন ওলটাই থাকিব লাগিব। এতিয়া মই আৰু এবাৰ ওলটাই দিছোঁ আৰু হৈ গৈছে। এয়া চাওক, মই এতিয়া নমাই ল'ম। এয়া চাওক, মই দুখন ভাজি ল'লোঁ আৰু এখন দিছোঁ। আৰু এইখনো পিঠা হৈ গৈছে। এয়া চাওক, মই নমাই লৈছোঁ। এয়া চাওক, মই নমাই লৈছোঁ পিঠা। আৰু এনেকৈ মই গোটেইকেইখন পিঠা ভাজি ল'ম। তো ফ্ৰেণ্ডছ, এয়া চাওক, হৈ গ'ল মোৰ কলপাতত দিয়া কলপিঠা। এয়া চাওক, পাতল পাতল কি ধুনীয়া হৈছে। এয়া চাওক। তো ফ্ৰেণ্ডছ, আজি মোৰ ভিডিঅ' ইমানখিনিয়ে আছিল। আৰু আজি মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে লাইক, কমেণ্ট, শ্বেয়াৰ কৰিব। আৰু পিছলৈ মোৰ ভিডিঅ' চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ।